উচ্চ শিক্ষা জীৱনৰ প্ৰথমটো খোজ এটা নতুন শিক্ষা জীৱনৰ আৰম্ভণিৰে প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীৰ কাৰণে আজি এটা বিশেষ দিন হিচাপে বিবেচিত হ'ব বুকুত আকাশ চোৱাৰ অযুত হেঁপাহ সাহস আছে বুকুতে সপোন আছে চকুতে আকাশ চুম আকাশ চুবৰে মন আকাশ চুম আকাশ চুবৰে মন উদুলি মুদুলি কটন খন্দিকৈ পাণ্ডু বিবৰুৱা সপোন আছে চকুতে 2018-19 বৰ্ষৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহত বুধবাৰৰ পৰা আৰম্ভ হ'ল শ্ৰেণী পাঠ্যক্ৰম কটন বিশ্ববিদ্যালয়তো নৱাগত ছাত্ৰ-ছাত্ৰীৰ প্ৰাণোজ্জ্বল উপস্থিতি উচ্চ শিক্ষা জীৱনৰ আৰম্ভণিৰ দিনটোত প্ৰতিগৰাকী শিক্ষাৰ্থীৰ দুচকুত ভৱিষ্যতমুখী ৰঙীন সপোন প্ৰথম কলেজীয়া দিনৰ আৰম্ভণি সেইকাৰণে বহুত এক্সাইটেড হৈ আছোঁ কিবা হয় আৰু ফিউচাৰটো লৈ আহিছোঁ কটনলৈ নাজানো আৰু কি হয় ভাল ভাবি আহিছোঁ নৱাগত শিক্ষাৰ্থীৰ প্ৰতি শিক্ষক সমাজৰ অনুৰোধ সময়ানুৱৰ্তিতাৰে কৃষ্য সাধনা হওক মূল মন্ত্ৰ আজিৰ এই শুভ দিনত মই প্ৰথমতে মৰমৰ ছাত্ৰ ছাত্ৰীসকলক আৰু তেওঁলোকৰ অভিভাৱক অভিভাৱিকাসকলক আটাইলৈ মই শুভেচ্ছা জনাইছোঁ আৰু আশা কৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে মাক দেউতাকৰ যি সপোন সেই সপোন বাস্তৱায়িত কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব এই সময়ছোৱাত তেওঁলোক যে আগবাঢ়ি আহিছে তেওঁলোক এটা নিশ্চয় এটা নতুন পথৰ সন্ধানত আহিছে আৰু এই পথটোৱে তেওঁলোকক আমি যিহেতু আছোঁ তত্ত্বাৱধায়ক হিচাপে আছোঁ অভিভাৱক হিচাপে আছোঁ কটন বিশ্ববিদ্যালয়ৰ বহু ছাত্ৰ ছাত্ৰী আছে ইফালে ৰেগিং সন্দৰ্ভত সজাগতা সৃষ্টিৰ প্ৰয়াস আচৰ খন্দিকৈ ছোৱালী মহাবিদ্যালয়ত অনুষ্ঠিত হ'ল এখনি বাটৰ নাট নাটৰ নাম ৰেগিং এক মহাব্যাধি ইয়াতে এডমিশ্যন লোৱাৰ মেইন ৰিজনটো হৈছে ড্ৰেছযোৰ ড্ৰেছযোৰ বহুত ভাল লাগে মোৰ এইটো কাৰণে বহুত এক্সাইটেড ফিল হৈছে চাওঁ কি হয় একচুৱেলি মই বহুত বেছি নাৰ্ভাছ এণ্ড ভেৰি মাছ এক্সাইটেড সেয়া ভাল লাগি আছে বহুত বেছি ভাল লাগি আছে আনহাতে PPPৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন শিক্ষা প্ৰতিষ্ঠান শ্ৰীমন্ত শংকৰ একাডেমীৰ সৈতে PPPৰ অধীনত এই প্ৰতিষ্ঠান প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপ চমুকৈ PPPৰ অধীনত অসম চৰকাৰে শোণিতপুৰ জিলাৰ ডেকাৰ গাঁৱত প্ৰতিষ্ঠা কৰিলে প্ৰথমখন কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান শ্ৰীমন্ত শংকৰ একাডেমী ছচাইটিৰ লগত PPPৰ অধীনত স্থাপন কৰা GIMTৰ অধ্যক্ষ হিচাপে বুধবাৰে যোগদান কৰে ডক্টৰ বুলজিৎ বুঢ়াগোহাঁয়ে যদিও এখন PPPৰ মূৰত আছে এই বিষয়ে আচলতে মোৰ অনুভৱ হয় যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহুতো ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলে জ্ঞাত নহয় মই ভাবোঁ যে আজি এই যিটো আপোনালোকে বাতৰি পৰিৱেশন কৰিব ইয়াৰ যোগেদি মই ভাবোঁ যে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ মাজলৈ কথাখিনি বিয়পি পৰিব প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ উচ্চ শিক্ষা জীৱনৰ এই বিশেষ দিনটো হওক সম্ভাৱনাপূৰ্ণ ভিডিঅ' জাৰ্ণেলিষ্ট ৰাণাৰ সৈতে তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকাৰ সহযোগত হেমন্ত বেজ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী